Good morning. আজি হ'ল Saturday. সেইকাৰণে উঠিয়ে উইকেণ্ড বাহিৰলৈ ৱেডাৰটো চাই লওঁ বুলি ভাবিছোঁ। কেনেকুৱা ৱেডাৰ হৈ আছে। আচ্ছা, ৱেডাৰটো অলপ ডাৱৰীয়া আৰু ক'ৰবাত যাওঁ বুলি ভাবিছোঁ উইকেণ্ড। তো তাকে ফ্ৰেছ আপ হওঁতে ভাবিলোঁ ক'ৰবাত ওলাই যাওঁ আৰু মালিককো কওঁ যিহেতু ওলাই যাম ক'ৰবাত ফুৰিবলৈ, ৰাস্তাতে খাব পৰাকৈ কিবা এটা বনাবলৈ লৈ যাওঁ। লগতে অলপ ফ্ৰেছ হওঁতে ফেচ ৱাছ লগাইছোঁ, ভাবিছোঁ অলপ বগা হ'ম, কিন্তু একো লাভ নাই, ইমান বছৰৰ পৰা একেই কলাই আছোঁ। তো গোটেইখিনি গা মেলি ধুই মোৰ ৰেডি। এইফালে মালিকৰ বোৱাৰীৰ দেখোন সময়ে নাই, একদম কথাত ব্যস্ত, ঠেলি মেলি ৰেডি হ'বলৈ পঠাই দিলোঁ। এইফালে মোৰ ট'টেলি ৰেডি যাবলৈ কাৰণে ছানগ্লাছ পিন্ধি ল'লোঁ আৰু আমাৰ ব্ৰেকফাষ্টটো ৰেডি, পৰঠা আৰু আলু জোল আমিতো খালোঁ, লগতে স্ন'ই আৰু এটা আছে, তাৰ নাম একো দিয়া নাই। সিহঁতকো খানা চানা দি বিদায় দি এতিয়া আমি ওলাবলৈ লৈছোঁ। সেয়া আমাৰ মালিক, লগতে তেখেতৰ বোৱাৰী, তেওঁলোকে ৰেডি হৈ গ'ল আৰু মই হ'লোঁ ড্ৰাইভাৰ। এইফালে সকলো বস্তু চেক কৰিব লাগিব আছেনে নাই আৰু ড্ৰাইভাৰ চিটত বহি সকলোকে লৈ যাব লাগিব। মালিককো চিট বেল্ট লগাই দিলোঁ, নহ'লে পুলিচে ধৰিলে 1000 টকা ফাইন। গেট ইফালে লক হৈ গ'ল। আজি আমাৰ উইকেণ্ড ট্ৰিপ আৰম্ভ হ'ল আৰু আৰম্ভণি হৈছিলহে, এটা লাগি গ'ল ভোক। এতিয়া কিনিছে চিংৰা আৰু কি কোকো-কোলা। আচ্ছা, আৰু এটা কিবা এটা ল'ব বাকী আছে, নাপাহৰিলে নহয় আৰু এইবাৰ নৰখোঁ আৰু চিধা ডাইৰেক্ট লোকেশ্যন। কিন্তু ৰাস্তাত দেখা পালোঁ বান্দৰ, লগত আছিলে কলো। তো ভাবিছোঁ এটা কল খুৱাই দিওঁ বান্দৰকেইটাক। তো কল দি আছিলোঁ, কিন্তু ই মুখে গালি দি থকা নিচিনাহে লাগিছে। নিজকে পুষ্পাৰাজ ভাবিছে নেকি, ঝুকুংগা নেই চালা, পাট ল'লে খা, নহ'লে যা। চবকে খোৱালোঁ, কিন্তু আমিও কিবা এটা খাব লাগিব নহয়। তো গাহৰি কিনিবলৈ ৰখিলোঁ, বঢ়িয়া গাহৰি, কিন্তু জমনি কি হ'ল, দুটা দোকানীত দুটা ফুল টোপনি, মানে মাতি আছে নুঠে। তো গাহৰি কিন্তু বঢ়িয়া, ফাইনেলি এজন উঠিলে, ফটাফট কাটি দিলে, একদম বঢ়িয়া পিচ। আৰু ইয়াৰ পিছত আৰু নৰখোঁ, চিধা যাম। আৰু আমিও নাজানো ক'ত গৈ আছোঁ, ক'ত ৰখি খাম, তো ডিচাইড কৰা নাই। তো চাই থাকক। কিন্তু ৰখিবলগীয়া হ'ল, বাইদেউ ঝৰ্ণা দেখা পালে, এতিয়া ফটো তোলে। তো মই ড্ৰাইভাৰৰ পৰা এতিয়া কেমেৰামেন হৈ গ'ল, নৰখোঁ আৰু। এতিয়া আপোনালোকে অৰুণাচলৰ বিউটি চাওক। ফাইনেলি আমি আহি পাই গ'লোঁ আমাৰ লোকেশ্যন। আমি এতিয়া ছেট আপ কৰিম আৰু চাওক ভিউ কি বঢ়িয়া। ইয়াতে বনাবলৈ আৰু খাবলৈ কি মজা লাগে। মোক এনেও পাহাৰ বহুত ভাল লাগে। আৰু কোকো-কোলাৰ পৰা আমি আৰম্ভ কৰিছোঁ। বাবাই বহি ভিউ এনজয় কৰি আছে আৰু কোকো-কোলা খাই আছে, আৰু লগতে আমি গাহৰি বইল কৰিবলৈ বহাই দিলোঁ, কাৰণ সময় নাই। আৰু চাওক না, এইটো গাঁৱৰে কম নে কুঁৱলীয়ে কম, কি বঢ়িয়া। আৰু আজিৰ ৰেচিপিত আছে গাহৰি বইল, একদম জিঞ্জাৰ, গাৰ্লিক, অনিয়ন আৰু চল্ট, আৰু মেইন ইনগ্ৰিডিয়েণ্ট আজিৰ হ'ল ড্ৰাই বেম্বু শ্বুট। বঢ়িয়া লাগিব। আৰু ড্ৰাই বেম্বু শ্বুটৰ মানে যোনটো ফ্ৰেগনেন্স আছে, এৰোমা, একদম মুখটো মজা লাগে। এইটো চাওক, এইটোৱেই হ'ল ড্ৰাই বেম্বু শ্বুট। এইটো গোন্ধটো একদম বঢ়িয়া, একদম মজা। তো এইফালে গাহৰি হৈ আছে, বাকী আমি বেলেগ প্ৰিপেৰেশ্যনবোৰ চলাই আছোঁ। হ'লে আৰু ভাতো বহাই দিম। এইফালে আমাৰ ভাতো চিটি মাৰি দিলে, ৰেডি। তো আমি আৰু নৰখোঁ, এতিয়া খাবলৈ বহি যাম। চাওক মজা, আজি খাম আৰু দবাই। বাবাটো ৰখিব নোৱাৰিলে, আৰু খোৱা শেষ কৰি আমি সোনকালে ওলাই যাম। খোৱা বোৱা শেষ, সকলোবিলাক পেকিং কৰি ল'লোঁ। পাহাৰক বাই বাই আৰু কুকুৰ চাবকো বাই বাই। আৰু আমি ফুৰিব লাগে, ফুৰিলে আমাৰ মাইণ্ড ফ্ৰেছ হয়। মোকতো বহুত ভাল লাগে ফুৰি, সেইকাৰণে ফুৰি থাকোঁ। আৰু বাবাকো আজি লৈ আনিলোঁ, বাবাকো ভাল লাগিলে বুলি কৈছে আৰু এনজয় কৰিছে, কিন্তু অলপ ভাগৰি গৈছে। আমি ওলাই যাওঁ, সকলোকে বাই বাই, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'।